এতিয়া আহি পৰিছে আমাৰ অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা ভাল খবৰ, কিয়নো যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ এইচ এছ অৰ্থাৎ ক্লাছ টুৱেল্ভ পাছ কৰিছে আৰু যিসকল ছাত্ৰীয়ে 60% লৈ উত্তীৰ্ণ হৈছে আৰু যিসকল ছাত্ৰই 75% লৈ উত্তীৰ্ণ হৈছে তেওঁলোকৰ বাবে কিয়নো প্ৰজ্ঞান ভাৰতী স্কিম আণ্ডাৰত এখনকৈ স্কুটি দিয়া হয়। সেইবাবে স্কুটিখন কেনেকৈ এপ্লাই কৰিব তোমালোকে বহুতে জানিবলৈ আগ্ৰহ হৈ আছা, কিয়নো এতিয়াও এপ্লাই কৰাৰ প্ৰচেছটো অহা নাই। কিন্তু এপ্লাই কৰাৰ আগতে তোমালোকে জানি ৰাখা যে তাৰ এপ্লাই কৰিব কি কি ডকুমেণ্ট লাগিব, কিয়নো আগতীয়াকৈ জানি ৰাখা, কিয়নো আহি পেলাই ডেটটো যোৱাৰ আগতে তোমালোকে এই ডেট কি কি ডকুমেণ্টসমূহ থাকিব যদি নাথাকে বনাই লোৱা অতি সোনকালে। সেইবাবে আজিৰ ভিডিঅ'টোত তাৰ ওপৰতে মানে কি কি ডকুমেণ্ট লাগিব, প্ৰথমে আপোনালোকে ইয়াত চাব পাইছে যে ৰিকুৱাৰ্ড ডকুমেণ্ট টু এপ্লাই সম অফ দ্য ইম্পৰ্টেণ্ট ডকুমেণ্ট ৰিকুৱাৰ্ড ফৰ এইচ এছ 3% আৰ এছ ফ্লছ পাছপোৰ্ট চাইজ ফটো ষ্টুডেণ্ট আধাৰ কাৰ্ড ক্লাছ টুৱেল্ভ মাৰ্কশ্বীট আপোনাৰ এই তিনিখন ডকুমেণ্ট লাগিব। লগতে আৰু কেইটামান ডকুমেণ্ট লাগিব মই আপোনালোকক আৰু এখন দেখুৱাই আছোঁ। মেইন আপোনালোকে এই তিনিখন ডকুমেণ্ট লাগিবই যিহেতু, তাৰপিছত আৰু মানে এক্সট্ৰাকৈ আৰু কেইখনমান ডকুমেণ্ট লাগিব মই আপোনালোকক দেখুৱাই আছোঁ। লগতে আপোনালোকৰ এইসমূহ ডকুমেণ্ট লাগিব আধাৰ কাৰ্ড ক্লাছ টুৱেল্ভ মাৰ্কশ্বীট এণ্ড পাছিং চাৰ্টিফিকেট, তাৰপিছত আছে স্কেন পাছপোৰ্ট চাইজ ফটোগ্ৰাফ, তাৰপিছত আছে ৰোল নম্বৰ ক্লাছ টুৱেল্ভৰ, তাৰপিছত ভেলিড মোবাইল নম্বৰ এখন লাগিব, তাৰপিছত ইমেইল আই ডি এখন লাগিব, তাৰপিছত ৰেচিডেঞ্চি প্ৰুফ মানে স্থানীয় বাসিন্দা প্ৰমাণ পত্ৰ, এইখিনি আপোনালোকৰ ডকুমেণ্ট লাগিব এই প্ৰজ্ঞান ভাৰতী স্কুটিখন এপ্লাই কৰিবলৈ। সেইবাবে অতি সোনকালে এই ডকুমেণ্টসমূহ ৰেডি কৰি ৰাখা, অতি সোনকালে মানে এপ্লাই কৰাৰ লিংকটো অ'পেন হৈ যাব। সেইবাবে তোমালোকে অতি সোনকালে এই ডকুমেণ্টসমূহ ৰেডি কৰি ৰাখা। আজিলৈ ইমানেই আছিলে, আজিলৈ ইমানটো আমাৰ পুনৰ এটা লগ পাওঁ নতুন ইনফৰ্মেটিভ ভিডিঅ'ৰ লগতে, তেতিয়ালৈ আপোনালোকে ধন্যবাদ।